আমি আজি আলোচনা কৰিবলৈ লোৱা পাত্ৰ হৈছে কোন আৰু কোন বুলিলে আমি কি বুজো সাধাৰণতে কোন হৈছে কোনো এডাল ৰশ্মিয়ে এডাল এডাল ৰশ্মি আৰু এই ৰশ্মিডালে তাৰ এইটো হৈছে প্ৰান্তবিন্দু আৰু এই প্ৰান্তবিন্দুটো কেন্দ্ৰ কৰি এই ৰশ্মিডালে কৰা ক্ষৰণৰ মান অর্থাৎ ৰশ্মিডালে যিখিনি ক্ষৰণ কৰিব এই ক্ষৰণৰ মানবোৰক আমি কি বুলি কওঁ কোণ বুলি কওঁ ইয়াত এইকেইটা কোণ আৰু ক'ব পাৰো যে কোনো এটা বিন্দুৰ পৰা কোনো এটা বিন্দুৰ পৰা যদি দুডাল ৰশ্মি উৎপত্তি হয় তেনেহলে এই যিটো চিত্ৰ ইয়াকো আমি কোণ বুলি ক'ব পাৰোঁ নতুবা আৰু ক'ব পাৰোঁ যে দুডাল ৰেখাই যদি কটাকটি কৰে তেনেহলে কটাকটি কৰা এই বিন্দুটো সাপেক্ষে ইয়াৰ চাৰিওফালে সৃষ্টি হোৱা এই চিত্ৰকেইটাক আমি কি বুলি কওঁ কোণ বুলি কওঁ আৰু এই কোণ সৃষ্টি কৰোঁতে এই যি দুডাল ৰেখা এই বিন্দুটোৰ পৰা উৎপত্তি হৈছে এই ৰেখা দুডালক আমি এই কোণটো সাপেক্ষে বাহু বুলি কওঁ বাহু আৰু এই বিন্দুটো এই প্ৰান্ত বিন্দুটো দুডাল ৰেখাৰ প্ৰান্ত বিন্দুটো য'ত লগ লাগিছে এই প্ৰান্ত বিন্দুটো হৈছে এই কোণটোৰ শীৰ্ষ বিন্দু শীৰ্ষ বিন্দু আমি কোণ সাধাৰণতে কোণবোৰ জুখিবলৈ ব্যৱহাৰ কৰা একক হৈছে ডিগ্ৰী ডিগ্ৰী আৰু ৰেডিয়ানতো আমি ৰেডিয়ানো আমি ব্যৱহাৰ কৰোঁ আৰু গ্ৰেডো আমি ব্যৱহাৰ কৰোঁ কিন্তু আমি সাধাৰণতে ডিগ্ৰীটো বেছিকৈ ব্যৱহাৰ কৰা হয় গতিকে আমি এতিয়া কোণৰ এইখিনি কথা জানিলো আৰু এতিয়া আমি কোণৰ প্ৰকাৰৰ বিষয়ে কিছু জানো কোণ বুলি কওঁতে আমি বহু প্ৰকাৰৰ কোণ পাওঁ প্ৰথমতে আমি পাম এক নম্বৰ সূক্ষ্ম কোণ দুই নম্বৰ সমকোণ তিনি নম্বৰ বৃহৎ কোণ বা স্থূল কোণ বৃহৎ কোণ বা স্থূল কোণ চাৰি নম্বৰত আমি পাম সৰল কোণ আৰু পাঁচ নম্বৰত পাম প্ৰবিদ্ধ কোণ আৰু ছয় নম্বৰত পাম আৱৰ্তন কোণ আৱৰ্তন কোণ বা সম্পূৰ্ণ কোণ বুলিও কোৱা হয় ইয়াক সম্পূৰ্ণ কোণ এতিয়া আমি কোণৰ প্ৰকাৰখিনি জানিলো কিন্তু এতিয়া সূক্ষ্ম কোণ বুলি ক'লে আমি কাক বুজো সূক্ষ্ম কোণ হৈছে যিবোৰ কোণৰ মান শূন্য ডিগ্ৰীতকৈ শূন্য ডিগ্ৰীতকৈ ডাঙৰ শূন্য ডিগ্ৰীতকৈ ডাঙৰ হ'ব লাগিব আৰু কিয়তকৈ সৰু হ'ব লাগিব নব্বৈ ডিগ্ৰীতকৈ সৰু
অর্থাৎ শূন্য ডিগ্রিত কই ডাঙর আর নব্বই ডিগ্রিত কই সরু সকলবর কোণকে আমি কি বলি কম সূক্ষ্ম কোণ বলি কম ঠিক তেনে ধরনের সমকোণ আইল সমকোণ হইছে আমার নব্বই ডিগ্রির কোণ সমূহ আমি সমকোণ বলি কম আর বৃহৎ কোণ হইছে বৃহৎ কোণ বা স্থূল কোণ বৃহৎ কোণ বা স্থূল কোণক আমি কি হব লাগিব নব্বই ডিগ্রিত কই ডাঙর হব লাগিব আর এশ আশি ডিগ্রিত কই সরু যাবোর কোণ আছে এই কোণ সমূহক আমি বৃহৎ বা স্থূল কোণ বলি কম তারপর আহিল আমার সরল কোণ সরল কোণ হবলৈ হলে এশ আশি ডিগ্রির কোণ সমূহক আমি সরল কোণ বলে কম আর সরল রেখার উপর উৎপত্তি ঠিক তেনেদরে আহিল প্রবিদ্ধ কোণ প্রবিদ্ধ কোণ হইছে এশ আশি ডিগ্রিত কই ডাঙর আর তিনশ ষাঠি ডিগ্রিত কই সরু এই কোণ সমূহক আমি প্রবিদ্ধ কোণ বলে কম শেষরটো আহিল আমার আবর্তন কোণ বা সম্পূর্ণ কোণ আবর্তন কোণ বা সম্পূর্ণ কোণ হইছে যেটো আমি সম্পূর্ণভাবে লওঁ সেইটো হইছে থ্রি সিক্সটি ডিগ্রি কোণ কোণ এতিয়া আমি অলপ চিত্ৰ সহায়েৰে এইকেইটা কোণ আমি চিনাকি হওঁ এতিয়া সূক্ষ্ম কোণৰ ক্ষেত্ৰত যদি আমি চাব যাওঁ কি কলো শূন্য ডিগ্ৰীত কৈ ডাঙৰ হব লাগিব আর নব্বই ডিগ্রিত কই সরু হব লাগিব এইবোৰ কোণ দেখা এইটো আমি যদি নব্বই ডিগ্রি ধরো জুখি কিনে আমি এনেকে নব্বই ডিগ্রি করে লব পারো এই নব্বই ডিগ্রিত কই কম যেবিলাক কোণ ইয়ার পৰা স্টার্ট করি এইটো যদি নব্বই ডিগ্রি ধরো তেনেহলে এই যেবিলাক এই নব্বই ডিগ্রিতকৈ কম যেবিলাক কোণ আমি পাম এইবিলাকক আমি কি বুলি কম সূক্ষ্ম কোণ বুলি কম ঠিক তেনেধৰণৰে দ্বিতীয়টো হৈছে সমকোণ আৰু সমকোণবোৰ হবলৈ হলে নব্বই ডিগ্রি যে সরল রেখা এডালক আমি যদি আন এডাল রেখা লম্বভাবে পাওঁ তেনেহলে তার দুয়োকাষে দুটা নব্বই ডিগ্রির কোণ আমি তারপর তিন নম্বরটো আহিল বৃহৎ কোণ বা স্থূল কোণ বৃহৎ কোণ বা স্থূল কোণ হৈছে নব্বই ডিগ্রিতকৈ ডাঙৰ আৰু এশ আশি ডিগ্রিতকৈ সৰু আমি যেহেতু ইয়াত নব্বই ডিগ্রি পালো নব্বই ডিগ্রিতকৈ ডাঙৰ হবলৈ হলে নিশ্চয়কৈ ইয়াতকৈ বেছি হব লাগিব এই বৃহৎ কোণবোৰ এনেকুৱা দেখা হয় এনেকৈ হলে নব্বই ডিগ্রি হয় গতিকে কোণটো এইফালে বাঢ়িব লাগিব এনেকে কিন্তু এশ আশি পাব নোৱাৰে এইবিলাক কোণক আমি বৃহৎ কোণ বা স্থূল কোণ বুলি কওঁ সরল কোণ হৈছে এশ আশি ডিগ্রির কোণ যি সরল রেখার উপর উৎপন্ন হয় এই যেটো কোণ এই কোণটোক আমি কি বুলি কম সরল কোণ বুলি কম ঠিক তেনেধরনে ধরনের আহিলে প্রবিদ্ধ কোণ প্রবিদ্ধ কোণ হৈছে এশ আশি ডিগ্রিতকৈ ডাঙৰ আৰু তিনশ ষাঠি ডিগ্রিতকৈ সৰু এতিয়া এডাল রেখায় যদি তার হরণ এনেকে গৈ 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 যেতিয়া এশ আশিতকৈ বেছিকৈ ঘূৰিব অর্থাৎ এনেকে এইখিনি মানক আমি বা এনেকে এশ আশিতকৈ ডাঙৰ হলে হল আর তিনশ ষাঠি ডিগ্রিতকৈ সৰু হলে সেই কোণবিলাকক আমি প্রবিদ্ধ কোণ বুলি কওঁ ঠিক তেনেধৰণে আহিল আবর্তন কোণ বা সম্পূর্ণ কোণ আবর্তন কোণ বা সম্পূর্ণ কোণ হৈছে এটা বিন্দু কেন্দ্ৰ কৰি ৰশ্মিডালে যেতিয়া সম্পূৰ্ণ এপাক মাৰিব অৰ্থাৎ ই এই জিৰো স্থানৰ পৰা আৰম্ভ কৰি তাৰ হৰণ আকৌ আহি আহি এই জিৰো স্থানত শেষ কৰিব তেতিয়া এই বিন্দুটোৱে যিটো কোণৰ সৃষ্টি কৰিব এইটো কোৱা হয় তিনিশ ষাঠি ডিগ্ৰীৰ কোণ আৰু ইয়াক আমি আৱৰ্তন কোণ বা সম্পূৰ্ণ কোণ বুলি কওঁ এতিয়া আমি এইখিনি কথা গম পালো কিন্তু ডাঙৰ কথাটো হল আমি কোণবোৰ জুখিম কেনেকে
এজে ম কৈ আছো 0 ডিগ্রিত কৈ ডাঙৰ 90 ডিগ্রিত কৈ সৰু 90 ডিগ্রিৰ 90 ডিগ্রিত কৈ ডাঙৰ 180 ডিগ্রিত কৈ সৰু 180 ডিগ্রিৰ 180 ডিগ্রিত কৈ ডাঙৰ 360 ডিগ্রিত কৈ সৰু এইবিলাক কোন আমি জুখিবলৈ জুখিবলৈ হলে আমি কেনেকৈ জুখিম গতিকে আমাৰ জ্যামিতি বক্সত এডাল এনেকুৱা যন্ত্ৰ এপাত আছে এই পাত যন্ত্ৰৰ নাম হৈছে পুনমান যন্ত্ৰ আৰু ইয়াত এটা বিন্দু নিৰ্ধাৰণ কৰা আছে আৰু হয়তো সেই জ্যামিতিৰ এই পুনমান যন্ত্ৰ পাত দেখিলে বা চালে তোমালোকে গম পাবা ইয়াত ধুনীয়াকৈ সৰু সৰুকৈ দাগ কৰা আছে ইয়াত আছে শূন্য ইয়াত আছে দহ আৰু ইয়াত সৰু সৰু কিছুমান ভাগ আছে ইয়াত বিশ এনেকে আহি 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 ইয়াত 90 পাব এনেকে দহ বিশ ত্ৰিশ চল্লিশ পঞ্চাশ ষাঠি এনেকে আহি আহি ইয়াত 90 পাব আৰু এইপিনেও এনেকে গৈ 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 ইয়াত কি পাব 180 ডিগ্ৰী পাব আৰু ঠিক তেনেদৰে এইফালৰ পৰাও দিয়া আছে শূন্য মানত গৈ দহ বিশ এনেকৈ ইয়াত গৈ কিনে 90 পাব আৰু ওলোটাকৈ ইয়াৰ ওপৰত লিখা আছে 180 ডিগ্ৰী গতিকে এই যন্ত্ৰপাত আমি কোণ জুখিবলৈ ব্যৱহাৰ কৰোঁ আৰু কেনেকৈ ব্যৱহাৰ কৰোঁ মই সাধাৰণতে যন্ত্ৰপাত নোহোৱাকৈ দেখাই দিছো ধৰি ললো আমি এইটো এটা কোণ এইটো কোণ আমি জুখিব লাগে জুখিবলৈ হলে আমি কি কৰিম এই যন্ত্ৰপাতৰ এই যিটো বিন্দু এই বিন্দুটো আনি ইয়াৰ লগত মিলাই দিম এনেকে আনি কিনে ইয়াত মিলাই দিলো দিলে এনেকুৱা দেখা হব এই বিন্দুটো ইয়াত মিলি গল আৰু এই যিডাল ইয়াত তলত ৰেখা আছে এই ৰেখাডাল ইয়াৰ লগত সুন্দৰকৈ মিলাই দিলে যাতে এই ৰশ্মিডালৰ এই আঁচডালত ইয়াত শূন্য আমি দেখিবলৈ পাওঁ ইয়াত যাতে শূন্যটো দেখিবলৈ পাওঁ আৰু গৈ আমি এই ৰশ্মিডালৰ যে মই কলো দহ বিশ ত্ৰিশ চল্লিশ পঞ্চাশ এনেকে যেনেকে আছে ঠিক এই ৰশ্মিডালে য'ত কাটিছে এই হেৰিডালত কোনোমান যন্ত্ৰপাতক তাত কিমান লিখা আছে এইটো চালে আমি গম পাম হয়তো এইটোত 45 নতুবা 50 ইমানমান ডিগ্ৰী হ'ব ঠিক এনেকৈ আমি কোনোমান যন্ত্ৰৰ সহায়ত আমি কোণবোৰ জুখিব পাৰোঁ গতিকে শেষত মই আকৌ এবাৰ তোমালোকক কৈ দিছো যে কোণ আমি যিকেইটা পাম সূক্ষ্ম কোণ সম কোণ স্থূল কোণ সূক্ষ্ম কোণ কি হ'ব 0 ডিগ্ৰীতকৈ ডাঙৰ 90 ডিগ্ৰীতকৈ সৰু সম কোণ হ'ব 90 ডিগ্ৰী আকৌ স্থূল কোণ বা বৃহৎ কোণ হ'ব 90 ডিগ্ৰীতকৈ ডাঙৰ 180 ডিগ্ৰীতকৈ সৰু তাৰপিছত পাম আমি সৰল কোণ যাৰ মান 180 ডিগ্ৰী আকৌ প্ৰবিদ্ধ কোণ পাম 180 ডিগ্ৰীতকৈ ডাঙৰ 360 ডিগ্ৰীতকৈ সৰু আৰু তাৰপিছত পাম আৱৰ্তন কোণ বা সম্পূৰ্ণ কোণ যাৰ মান 360 ডিগ্ৰী গতিকে এইখিনি আজি তোমালোকৰ বাবে মই শিকালোঁ।